স্ট্রাগল কৰিবই লাগিব হা নোৱাৰাটো একো ডাঙৰ কথা নহয় ঠিক আছে তোমালোকে যে নোৱাৰা এই যে হাত উঠালা ইমান কিজনে মেথছ ভয় খাওঁ এটা কথা হ'ল চবে টাইম বিচাৰে এতিয়া লাইফৰ এটা টাইমত যদি মেথছটো শিকা যায় সাপোজ এজন ষ্টুডেণ্ট এনেকুৱা আছে যে ক্লাছ 5 6 7 ত যিটো আমাৰ ক্যালকুলেশন আহে 5 + 5 কিবা সিচুৱেচন আহা নাই যে আমি ইজি পাম ঠিক আছে তাহলে কৈ পেলাই আমাক ক'লে যে টোটেল এতিয়া কিমান টকা আছে তো আমি কি কৰিব দিছো So, edit technique আছে যে আমরা অসমৰ পানীটো ৰাজস্থানত শুনিছে অসমৰ পানী তালৈকে ট্ৰান্সফাৰ কৰি যাব পাৰিম নেকি ঘৰৰ ভিতৰতে এটা ৰুমৰ পৰা বেলেগ ৰুমলৈকে পানী কেনেকৈ দিওঁ পাইপত ধৰি দিওঁ পাইপত ভাৰতত অ'কে এনেকুৱা ইৰিগেশ্যন প্ৰজেক্টবিলাক বনে য'ত নেকি কেনেলছবিলাক বনোৱা আৰু তাৰে ভিতৰতে কেনেলছবিলাকৰ মেইন পাৰ্পাছ কি হয় ইৰিগেশ্যনৰ মেইন পাৰ্পাছ কি হয় সবৰে পাৰ্পাছ থাকে পাৰ্পাছ ৱৰ্ডটো বহুত লাগিছে চাগে আজি হা মোৰ নিকনেম বনাই নিদিব পাৰ্পাছ বুলি সো আজি আপোনাৰ কেনেকুৱা ফিল হৈছে ekuhipath গুৱাহাটীৰ পৰা আপোনালোকে আহিছে আজি খুবেই আনন্দিত আৰু এই কেৰিয়াৰ গাইডেন্স ছেশ্যনটো যিহেতু আমাৰ যোনটো ডিগ্ৰী যোনটো কমপ্লিট কৰিব এতিয়া প্লাছ PG ষ্টুডেণ্টছ প্লাছ জুনিয়ৰ থাৰ্ড ছেমেন যোনবিলাকে কম্পিটিটিভ এক্সামছৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে এই ekuhipath যোনটো অৰ্গেনাইজেশ্যন এটা লাইক দে হেভ টুক এ ষ্টেপ টুৱাৰ্ডছ গাইডিং অল অফ দ্য ষ্টুডেণ্টছ তো মই ভাবোঁ আজি যোনটো ছেশ্যন আমি বিকালি কলেজত যোনটো হৈছে সেইটো খুবেই মানে এইটো ধুনীয়া এপ ছেশ্যন এণ্ড আই এম ফিলিং এ ভেৰি লাকি ডেট আই এটেণ্ডেড যি ছেশ্যন যোনটো আমাৰ ছেশ্যন হৈছে তাতে আমাৰ চেমল ছাৰে খুব ধুনীয়াকৈ গাইড কৰিছে আমাক প্লাছ আমাৰ ৰিমচি মেমে আৰু নিৰ্মল ছাৰ আছে খুবেই ধুনীয়াকৈ আমাক গাইড কৰিছে আৰু সেই হিচাপে যোনটো আমি এতিয়া মেমতে APSC বহুতকেইটা জব অপৰচুনিটিছৰ বিষয়ে কৈছে তো আই থিংক মোৰ যিমানকেইটা কালিগছ আছে কলেজত তেখেতসকলে চবে চাগে এতিয়া ভাবিব ধৰিছে যে আমাৰ কিবা এটা জীৱনৰ এইমত আমি এটা কিবা এটা কৰিব পাৰোঁ সেইখিনিয়ে মই আজি এইখিনি ক'ব কৈছোঁ থেংক ইউ আৰু আমাৰ APSC ক্ৰেছ কৰ্চৰ যিটো আমাৰ ক্ৰেছ কৰ্চ আছে তাতে তাৰ যিটো বেচ আছে সেই বেচত এনৰলমেণ্ট ইজ কমপ্লিটলি ফ্ৰী প্ৰথমতে মোৰ নমস্কাৰটো দিছোঁ মোৰ নাম অনিতা বৰা আপোনালোকে অহাৰ বাবে মোৰ খুব ভাল লাগিছে মই নতুন কিবা এটা শিকিব পাইছোঁ আচলতে মই ইউটিউবত আপোনালোকৰ ভিডিঅ' মই আগৰ পৰাই চাওঁ আৰু আজি আপোনালোকক লগ পাই বহুত ভাল লাগিল এইখিনি ধন্যবাদ কেনেকুৱা লাগিলে ekuhipathৰ সৈতে সেইটো কওক নমস্কাৰ মোৰ নাম শ্ৰী জিন্তু ৰাভা আজিৰ ekuhipathত মোৰ খুবেই ভাল লাগিছে কাৰণ কিয় নজনা বস্তু বহুতো শিকিব পাৰিছোঁ আৰু যিহেতুকে আমি নজনা বস্তুবিলাক ছাৰ মেমহঁতে শিকাইছে কন্টেক্ট কৰিবা আজি সব কন্টেক্টটো পালাই ইউটিউব চেনেলটো চাইছা না নাই 1.86 লাখ সাবস্ক্ৰাইবাৰ্স মই এই মাত্ৰ চেক কৰিলো আপোনালোকৰ ইউটিউব চেনেলছ আৰু লগত আপোনালোকৰ ৱেবছাইটটো চেক কৰিছো বৰশ্ৰী মেম আৰু মেম আমি হেতুৱে কৰি আছিলো আৰু স্কলাৰশিপ ৰাইট উই আৰ ভেৰি ভেৰি গ্ৰেটফুল একচুয়ালি আমাৰ ষ্টুডেন্টছে আজি এৰাউণ্ড 20 ষ্টুডেন্টছে স্কলাৰশিপ পাব প্লাস স্পেশাল কাউন্সেলিং পাব হেতু আমাৰ কাৰণে আমাৰ ষ্টুডেন্টছৰ কাৰণে দিস ইজ আ ভেৰি ওয়ান্ডাৰফুল অপৰচুনিটি that আপোনালোকে আমাৰ ষ্টুডেন্টছক দিলে we are very very grateful for that thank you so much I think with this I will conclude today's program